সকলকে স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিওলৈ। আৰু আজি মই গৈ আছো মহামৃত্যুঞ্জয় মন্দিৰ। বহুত দিনৰ পৰা আশা আছিলে, দূৰণিবতীয়া কিছুমান মন্দিৰ মই দৰ্শন কৰিছোঁ, কিন্তু বাবাৰ ইমান ওচৰতে থকাৰ পিছতো দৰ্শন কৰিব পৰা নাছিলোঁ। আজি আৰু সেই হাবিয়াসখিনি পূৰ কৰাৰ উদ্দেশ্যে ভগৱানৰ শ্ৰীচৰণত আজি উপস্থিত হৈছোঁগৈ আৰু ভগৱানৰ কাৰণে লৈ ল'লোঁ নৈবদ্য, বেলপাত, ফুল, চাকি, ধূপ। বহুতো মানুহৰ জনসমাগম দেখিবলৈ পোৱা গৈছিলে, যিহেতু এই মাহটো হৈছে পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰ। বহুতো ভক্তৰ আগমন ঘটিছিলে। এইখিনিতে মই বাহিৰতে ধূপ আৰু চাকিভাগ জ্বলাইছিলোঁ, কাৰণ যিখিনি জেগাত চাকি জ্বলাবলৈ দিয়া হৈছিলে সেই জেগাখিনিত ইতিমধ্যে জেগা নাইকিয়া হৈ গৈছে। বাহিৰতে যিহেতু ধূপ জ্বলোৱা এটা ব্যৱস্থা কৰা হৈছে, ময়ো বাহিৰতে জ্বলালোঁ, মোৰ লগতে আৰু কেইবাগৰাকীও ব্যক্তি আহি তাতে জ্বলালেহি। যিসকল ভক্তক আপোনালোকে ইয়াত দেখিবলৈ পাইছে সেইসকল অকল নগাঁওবাসী নহয়, আচলতে পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰৰ কাৰণে বহুতো ডিষ্ট্ৰিক্টৰ পৰা গাড়ী ভাড়া কৰি ভগৱানক দৰ্শন কৰিবলৈ আহিছে। মই বহুতো ভগৱান বিশ্বাসী আৰু আজি মই এই ভিডিঅ'টোতে ক'ম যে ভগৱান যে আছে, ভগৱানৰ যে আশীৰ্বাদ আছে আৰু তাৰ প্ৰমাণ মই আপোনালোকক দিম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। এইপিনে ধৰিবলগীয়া হৈছে লাইন, বহুতো এটা দীঘলীয়া লাইন। আমি বহুতো পিছত আছিলোঁ আচলতে, ইয়াৰ পৰা লাইন ল'বলগীয়া হৈছিলে মন্দিৰলৈ যাবলৈ। এগৰাকী হৈছে মোৰ বান্ধৱী, কিন্তু লাইনৰ ঠেলা হেঁচাতে তাইৰ লগত বৰ বিশেষ কথা পাতিব নোৱাৰিলোঁ। আমি হাই ছেকেণ্ডেৰী যেতিয়া পঢ়ি আছিলোঁ একেলগে পঢ়িছিলোঁ। দুখো লাগিছে বহুত দিনৰ মূৰত তাইক লগ পাই সবিশেষ একো কথাই পাতিব নোৱাৰিলোঁ। এইখিনিত অলপ কাছ পোহা হৈছে, আচলতে হয়তো কিছু সদাশয় ব্যক্তিয়ে ইয়াত দান দিছে। মন্দিৰত এনেও পাৰ আৰু কাছ দান দিয়া পৰিলক্ষিত হয়। আৰু এখুজি দুখুজিকৈ গৈ আছোঁ, দেখিছেনে লাইনটো কিমান দীঘল আৰু আমি কিমান পিছত আছোঁ। এই লাইনটো ক্ৰছ কৰি ওপৰলৈ উঠিব লাগিব বাবাক দৰ্শন কৰিবলৈ কাৰণে। আৰু ফাইনেলি গৈ পাই গৈছোঁগৈ। এইখিনিতে সৰু সুৰাকৈ এখন পাৰ্ক বনাই দিয়া হৈছে। মন্দিৰৰ যেতিয়া দুৱাৰ মুখ ভাগ পাইছিলোঁগৈ, আচলতে মই ভাষাৰে ক'ব পৰা নাই, কিবা এটা ইমান আবেগ, ইমান ভক্তি জাগি উঠিছিলে, আচলতে মই শব্দৰে আপোনালোকক ক'ব নোৱাৰোঁ। আৰু ভিতৰ ভাগ আপোনালোকক দেখাই দিছোঁ, সম্পূৰ্ণ ভিডিঅ' কৰিব নোৱাৰিলোঁ যিহেতু নৈবদ্য এখন হাতত আছিলে, এখন হাতত মোবাইল, ভিডিঅ'টো কৰিবলৈ অসুবিধা হয়। ইপিনে মানুহৰ বহুত ঠেলা হেঁচা হৈছিলে, সমগ্ৰ ভিডিঅ'টো যেনেদৰে বনাব লাগিছিলে মই তেনেকৈ প্ৰস্তুত কৰিব নোৱাৰিলোঁ, তাৰ বাবে দুঃখিত। ইয়াত প্ৰসাদ দিয়া হয়, আচলতে আগবঢ়াই দিয়া হয়। মই যে কৈছিলোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে আপোনালোকে চাই থাকিব বুলি। আৰু বাবাক যেতিয়া
সেবা করে আহি মই বাহিরত ঘুরি দিছিল। সেই এটা শুভ সংবাদ পাইছিল যে মই যিটো অফিসত কাম করে আছিল, যেহেতু মই নতুন হয়, মোর কোডিং হওয়া নাছিলে, বাবা সেবা করে আহার পিছতে সেই শুভ সংবাদটা পালো যে মোর ইতিমধ্যে কোডিং হয়ে গেছে। তেনেহলে বাবার মহিমা চাওকসন, হয় নিশ্চয় ভগবান আছে আর ভগবান থাকার কারণে হয়তো এই পৃথিবীখন ব্রতি আছে, নহয় জানো? আর যেহেতু মই ভগবান বিশ্বাস করো আর তার আশীর্বাদ হয়তো পলকতেই ভগবানে মোক দি দিছে। আর আপনালোকেও বাবাক বিশ্বাস করে নেকি? যিসকল ভক্তই বিশ্বাস করে, লাইক কমেন্ট আর শেয়ার এটা করবলৈ নাপাহৰিব। আর এই ভিডিওটো মই ইমানতেই সামৰিব লাগিব। মই যেহেতু ভিডিওত নোলাও, আজি অকণমান নিজকে ভিডিও বনাই দিলোঁ বাহিৰলৈ ওলাই আহোঁতে মন্দিৰৰ পৰা, কাৰণ যিটো ৰাস্তাৰে সোমোৱা হয় সেইটো ৰাস্তাৰে ওলাবলৈ দিয়া নহয়। বেলেগ এটা ৰাস্তাদি আমি ওলাই আহিলোঁ। ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। জয় শিৱ শংকৰ, ওম নমঃ শিৱায়।